সাম্প্ৰতিক সময়ত সমগ্ৰ বিশ্বতে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে ভাৰতীয়সকলে। বিশ্বৰ যিখন দেশলৈকে চোৱা যায়, সেইখন দেশৰে কোনোবা নহয় কোনোবা ক্ষেত্ৰত শীৰ্ষস্থান দখল কৰি আছে একো একোগৰাকী ভাৰতীয়। এসময়ত ভাৰতক ৰাজত্ব কৰা ব্ৰিটেইনো এতিয়া নেতৃত্ব দিছে এগৰাকী প্ৰৱাসী ভাৰতীয়। পিছে কেৱল ব্ৰিটেইনেই নহয়, যদি ভবামতে সকলো ঠিকেই থাকে তেন্তে অচিৰেই আমেৰিকাৰ মূল ব্যক্তি তথা ৰাষ্ট্ৰপতি হিচাপে দেখা যাব এগৰাকী ভাৰতীয়। আৰু সেইগৰাকী বিশেষ ভাৰতীয় হৈছে 37 বছৰীয়া বিবেক ৰামাস্বামী। কিয়নো বিবেক ৰামাস্বামী 2024ৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ বাবে ইচ্ছা প্ৰকাশ কৰিছে। পিছে আমেৰিকাৰ ৰিপাব্লিকান দলৰ পৰা 3গৰাকী প্ৰাৰ্থীয়ে এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাই নিজৰ স্বমত প্ৰকাশ কৰিছে। তাৰ ভিতৰত প্ৰথমগৰাকী নাম হৈছে প্ৰাক্তন ৰাষ্ট্ৰপতি তথা আমেৰিকাৰ বিতৰ্কিত নেতা ডনাল্ড ট্ৰাম্প। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হ'ল আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে নিজকে প্ৰজেক্ট কৰা অন্য দুগৰাকী প্ৰাৰ্থীয়ে হৈছে ভাৰতীয় মূলৰ। ইয়াৰ প্ৰথমগৰাকী হৈছে $600 মিলিয়ন আমেৰিকাৰ প্ৰখ্যাত উদ্যোগপতি তথা ভাৰতীয় মূলৰ বিবেক ৰামাস্বামী, আৰু অন্যগৰাকী হৈছে নিক্কি হেলি। ইয়াৰে নিক্কি হেলিৰ পূৰ্বপুৰুষ ভাৰতীয় হ'লেও বৰ্তমান নিক্কি হেলিয়ে হিন্দুত্বক ত্যাগ কৰি সম্পূৰ্ণৰূপে খ্ৰীষ্টান ধৰ্মক আঁকোৱালি লৈছে। কিন্তু ইয়াৰ বিপৰীতে বিবেক ৰামাস্বামীয়ে এতিয়াও বিভিন্ন টিভিৰ টক শ্ব' বা বিভিন্ন সভাত নিজকে এগৰাকী প্ৰাউড হিন্দু হিচাপে পৰিচয় দিয়ে। বিবেক ৰামাস্বামীৰ পিতৃ মাতৃ আছিল ভাৰতৰ কেৰালা ৰাজ্যৰ। কিন্তু বিবেক ৰামাস্বামীৰ জন্মৰ পূৰ্বে বিবেকৰ পিতৃ মাতৃ ভাৰত ত্যাগ কৰি আমেৰিকাৰ নাগৰিকত্ব গ্ৰহণ কৰে, যাৰ বাবে জন্ম সূত্ৰে বিবেক ৰামাস্বামী এগৰাকী আমেৰিকান যদিও হিন্দুৰ প্ৰতি আস্থা থকা বিবেকে স্পষ্টকৈ তামিল ভাষাৰ লগতে হিন্দী ভাষাত লিখিব আৰু ক'বও জানে। পিছে ডনাল্ড ট্ৰাম্প, বিবেক ৰামাস্বামী, নিক্কি হেলি এই 3গৰাকী প্ৰাৰ্থীয়ে নিজকে ৰিপাব্লিকান দলৰ পৰা ৰাষ্ট্ৰপতি প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ ইচ্ছা প্ৰকাশ কৰিলে অন্য বহুকেইগৰাকী প্ৰভাৱশালী নেতাই ৰিপাব্লিকান দলৰ পৰা 2024ত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ যুঁজা ইতিমধ্যেই চলাই আছে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।